কলং পারত মাজনিশা, কবি দেবকান্ত বড়ুয়া। অতপরে আহিলা লাহরি, বাদশাই আসো তোমালোকে, অথ নিরে পড়া লুকাই আহিসা, ভয় নাই নেদেখে কোনেও, জোনবাই দাওরে আবরা। আহা মোৰ ওচৰতে বহা, কিয়নো কৰিছা লাজ? শুন, একো লাজ নাই, কলঙৰ নিজান পাৰত তুমি আৰু মই আছো, মাথো কদম জোপাই সাক্ষী কব তুমি আৰু মই আজি নিভৃতে মিলাৰ হেৰা, সৌ বকুলৰ ডালত কুৰুলি মৰা নিয়তি হালিয়ে জানিব মাথোন তুমি আজি মোৰ। এতিয়াই যাবা ঘৰলৈ, কিয় কেনেবাকে কোনোবাই যদি সাৰ পায়, তুমি গোলাপৰ আজি লভিছো পৰশ প্ৰিয়া, কাঁইটৰ শংকা মোৰ নাই। আহাঁচো ওচৰ চাপি সংকোচৰ ব্যৱধান নেৰাখিবা বিদায় নিশাত, ভাগৰ লাগিছে যদি নকৰিবা একোলাজ, থোৱা মোৰ মৰেই কোলাত, চাই লওঁ তোমাৰ মুখনি, লীন হওক তোমাৰ চকুত দুটি চকু মোৰ, যিদৰে মিলিছে আজি আমাৰ বিষাদ সতে আকাশৰ মলিন পোহৰ। তোমাৰ বিয়ালৈ আৰু কেইদিন বাকী? দহ দিন, মাথো দহ দিন আছে, এনে দহ নিশাত তুমি যাবা তোমাৰ বাটেদি, মই যাম মোৰ বাটে বাটে। নতুন ঘৰত তুমি চেনেহৰ সলিতাৰে জ্বলাবাজি ন চাকি গছি, তাৰ পোহৰত যাব জীয়ৰী কালৰ আশা, সুখ দুখ দিনে দিনে মচি, তুমি মোক পাহৰি পেলাবা, মোৰ দোষ মোৰ গুণ হাই মোৰ ভাল পোৱা, পাহৰিবা তুমি সখী আজিৰ নিশাৰ স্মৃতি, পাহৰিবা তুমি মোৰ হোৱা। হয়তো কোনোবা নিশা বহিবা ইয়াতে আহি ওচৰত ৰ'ব প্ৰিয়জন, বকুলৰ সুগন্ধিয়ে তেতিয়া তোমাৰ বাৰু কিবা কিবি কৰিবনে মন? হয়তো কৰিব পাৰে, হয়তো নকৰে, মোৰ খেদ নাই, মোৰ অহংকাৰ। প্ৰথম জগালো মই তন্দ্ৰালসা গাভৰুক, মনোৰমা হিয়াৰ তোমাৰ।